বৰাকত জুই জ্বলোৱা অপৰাধী গ্ৰেপ্তাৰ, ছচিয়েল মিডিয়াত সোপা ধৰাৰ আতংক, জানি বুজি ভয়াৱহ ভিডিঅ' ভাইৰেল কৰিছিল যুৱকে, গ্ৰেপ্তাৰ বিষবাষ্প বিয়পোৱা বদৰুল ইছলাম নামৰ অপৰাধী। সোপা ধৰাৰ আতংক বিয়পাবলৈ আমাৰ বাংলা ড্ৰামা নামৰ এটা একাউণ্ট ফেচবুকত খুলি লৈছিল এই বদৰুলে। আমাৰ কৰিমগঞ্জত এটা ৰিউমাৰ মংগাৰিং চলি আছে সোপা ধৰা লৈ পেলাই, আৰু সেই ৰিগাৰ্ডিং কিছুমান ভিডিঅ'জ খুব ভাইৰেল হৈছে। আমি তদন্ত কৰি গম পালোঁ বেছিভাগ ভিডিঅ' আমাৰ ডিষ্ট্ৰিক্টৰে নহয়। হাইলাকান্দিৰ পাঁচগ্ৰামৰ পৰা গ্ৰেপ্তাৰ হোৱা বদৰুলে অজানিতে নহয় বিদেশৰ বিভিন্ন ভিডিঅ' অধিক লোভহৰ্ষকভাৱে সম্পাদনা কৰি আপলোড কৰিছিল ছ'চিয়েল মিডিয়াত। ইণ্টাৰনেটৰ পৰা ডাউনলোডেড ভিডিঅ' আৰু এওঁলোকে কিছুমান এনেকুৱা ক্ৰিমিনেল এলিমেণ্টছে এইবিলাক আপলোড কৰি এডিটিং কৰি পেলাই মানুহ মিছলিড কৰিবলৈ খুজি আছে। উপ আৰক্ষী অধীক্ষক গীতাৰ্থ দেৱশৰ্মাৰ দাবী, বদৰুলৰ একাউণ্টৰ আছিল বহু ভিউজ। আমি এজন মানুহ আটক কৰিছোঁ, তেওঁৰ এটা চেনেল আছে বেংগালী ড্ৰামা নামৰ, পিয়'ৰলি উইথ ইণ্টেনশ্যন যে সি পাব্লিচিটি এটা পাব, তাৰ ভিউজো বহুত হৈছে, শ্বেয়াৰ হায়েষ্ট হৈ আছে। এনে ভয়াৱহ ভিডিঅ' চাই স্বাভাৱিকতে সাধাৰণ জনতা হ'ব উত্তেজিত, আৰু একাংশ নিকিনক সোপা ধৰাৰ সন্দেহত কৰিব আক্ৰমণ। আৰু ইয়াৰ সন্দৰ্ভত ৰিস্কটো কি হয়, লিঞ্চিং হ'ব পাৰে যিকোনো মানুহ যদি মেণ্টেলি চেলেঞ্জ পাৰ্চন বা অলপমান দুখীয়াৰ নিচিনা দেখা লেতেৰা পাতেৰা যদি ঘূৰি থাকে, পাব্লিকে তেওঁৰ সোপা ধৰা এনেকুৱা মিছলিডিং ইনফৰমেশ্যন আৰু সোপা ধৰা বুলি ভাবি মাৰপিট কৰে। সমাজত যাতে বিষবাষ্প বিয়পাব নোৱাৰে তাৰ বাবে কৰিমগঞ্জ আৰক্ষীয়ে ৰাখিছে চোকা দৃষ্টি। এই কিছুমান ভিডিঅ' ডাউনলোড কৰি পেলাই তাতে ডেড বডি, মূৰ কটা, মানুহৰ গা শৰীৰ কাটি থকা কিছুমান এডিটিং কৰিছে, নিজে এডিটিং কৰিছে। তো ইয়াতে একো এয়া নহয় যে সি নজনাকৈ আপলোড কৰিছে যে ইয়াৰ পৰিণতি কি হ'ব পাৰে, ইয়াৰ ফুল ইণ্টেনশ্যন আছে যে এই ভিডিঅ'খিনি চাই পাব্লিক যাতে ইনষ্টিগেট হওক আৰু কিবা এটা ডাঙৰ এটা চিটুৱেশ্যন ক্ৰিয়েট হওক। কেমেৰা পাৰ্চন সাগ্ৰিক চৌধুৰীৰ সৈতে কৰিমগঞ্জৰ পৰা চিৰিচেণ্টু চি ৰিপৰ্ট DY 365।